আমন্ত্ৰণ জনাইছোঁ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ প্ৰতিগৰাকী আই বাপৰ শ্ৰীচৰণ আৰু সকলোৱে হৈ আমি তেখেতলোকক সেৱা আগবঢ়াবৰ কাৰণে। নমস্কাৰ বন্ধুসকল, আপোনালোকক পুনৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি আমি উপস্থিত আছোঁ পৰমানন্দ আটাৰ সমন্বয় ক্ষেত্ৰত। আজি 1 জানুৱাৰী তাৰিখে আমি উপস্থিত হ'লোহি পৰমানন্দ আটাৰ সমন্বয় ক্ষেত্ৰত। ইয়াত হাজাৰ হাজাৰ ভক্তই কাম কৰি আছে। কেনেধৰণেনো কাম কৰিছে আমি তাকেই দেখাবলৈ আপোনালোকক চেষ্টা কৰিম। আজি প্ৰথমে আপোনালোকক দেখাবলৈ যাম 92 সংখ্যক শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বাৰ্ষিক অধিৱেশনৰ যি পাতাকাস্থলী, সেই পাতাকাস্থলী কেনেধৰণে প্ৰস্তুত কৰিছে, পাতাকাস্থলী প্ৰস্তুত কেনেধৰণে কৰিছে তাকে আপোনালোকক প্ৰথমে দেখাবলৈ চেষ্টা কৰিম। আহক, আগবাঢ়ি গৈ থাকোঁ। এই হৈছে পাতাকাবাদী, পাতাকাবাদী নিৰ্মাণ কৰি আছে এনেধৰণে পাতাকাবাদী বনাইছে নহয় জানো। আৰু কি কি কাম বাকী আছে? আৰু কাম যথেষ্ট বাকী আছে, এতিয়া এইটো জাষ্ট মানে আৰম্ভ হৈছে। এটা সজা এটা বনাইছে, সজাটো বনাইছে এতিয়া। ইয়াৰ পিছত মানে ইয়াত হেৰি মাটি নিদিয়ে, ইয়াত হেৰি হ'ব, এইটো বোলে তক্তা হ'ব, তক্তা দিব, তক্তা দিব, তাৰপৰা এনেকৈ চিৰি হ'ব এনেকৈ ঘূৰণীয়াকৈ। তাৰপিছত ইয়াত হেৰি প্লাইবোৰ্ড দিয়া হ'ব, প্লাইবোৰ্ড দিয়া হ'ব। তাৰমানে তক্তা দিয়া নে মাটি দিয়া আছে কোনো ধৰিব নোৱাৰিব, তাৰমানে এনেকুৱা মেথডত হ'ব। তাৰপিছত আৰু এটা কথা হ'ল কি, এই যে প্লাইবোৰ্ড দিয়া হ'ব, তাত কালাৰ কৰি দিয়া হ'ব নহয়। কালাৰ কৰি দিয়াৰ পিছত তাত কিছুমান প্ৰাকৃতিক দৃশ্য মানে ধৰক মানে হেৰি আমাৰ পাৱাৰ ৰিজাৰ্ভ বা নতুবা আমাৰ এইটো বুলি কয় আমাৰ জীয়াধৰ মুখ, মানে এনেকুৱা কিছুমান প্ৰাকৃতিক দৃশ্য বা অন্যান্য বিভিন্ন জাতীয় কলাকৃষ্টি তেনেকুৱা কিছুমান মানে হেৰি কৰি দিয়া হ'ব। মানে সেই ইয়াত যিখিনি হেৰি দিয়া হ'ব, মানে এই প্লাইবোৰ্ডত আৰ্ট কৰি মানে ৰং কৰা হ'ব, তাতে বস্তুটো আৰ্ট কৰি কৰি আৰ্ট কৰি দিব, আৰ্ট কৰি দিম। এয়া হৈছে সেৱা বাহিনী শিবিৰ। এনেধৰণে সেৱা বাহিনী শিবিৰ প্ৰকাণ্ড প্ৰকাণ্ড সেৱা বাহিনী শিবিৰ বনাইছে। ইয়াত হাজাৰ হাজাৰ সেৱক সেৱিকা ইয়াত থাকিব পাৰিব। যিহেতু অসমৰ বিভিন্ন জিলাৰ পৰা ইয়াত সেৱা বাহিনীৰ লোকসকল আহিব, গতিকে এনেধৰণে শিবিৰবিলাক প্ৰস্তুত কৰি দিছে। বহুত দূৰ দূৰণিৰ আই বাপসকল আহি ইয়াত উপস্থিত হৈছে। আৰু এনেধৰণে সকলোৱে নৰা কাটিছে আৰু নৰা কাটি এনেধৰণে শিবিৰ বনোৱাত ব্যস্ত হৈ পৰিছে সকলো। চাওক কিমান হাজাৰ হাজাৰ লোক লাগি আছে। ময়ো আগবাঢ়ি গৈ থাকিম, আপোনালোকক দেখাম আৰু তেওঁলোকৰ ভাষ্য ল'বলৈ চেষ্টা কৰিম। আৰু এনেধৰণে মই ভিডিঅ'বিলাক বনাই গৈ থাকিম, আপোনালোকে চাই থাকক। জোনাই জিলাৰ সম্পাদক বাপে এনেধৰণে লাগি আছে কামত, কোনো বাদ পৰা নাই, সকলো লাগিছে নহয় জানো। ডেকা বুঢ়া ল'ৰা ছোৱালী পুৰুষ মহিলা উভয় লাগি গৈছে এনেধৰণে কামত। ময়ো আগবাঢ়ি গৈ আছোঁ, শিবিৰবিলাক হিচাপ কৰিছোঁ, হিচাপ কৰি শেষ কৰিব পৰা নাই শিবিৰবিলাক। মাজে মাজে গৈ আছে নতুন নতুন শিপি, প্ৰতিদিনে শিপি বনাই আছে, বনাই আছে, বিভিন্ন জিলাৰ পৰা আহি আছে, এনেধৰণে শিপি নিৰ্মাণ কৰি আছে। কিমান হাজাৰ হাজাৰ মানুহ কামত লাগি আছে, এইবিলাক খতি পুতিছে হেৰিয়াত। প্ৰকাণ্ড প্ৰকাণ্ড শিপি বনাইছে, লাখ লাখ ভক্তৰ সমাগম হ'ব যিহেতু, গতিকে এনেধৰণে বহুত শিপি বনাইছে। তাৰপৰা কোনখিনি পাইছে আপোনালোকে? ধেমাজি আঞ্চলিক, ধেমাজি আঞ্চলিক হয়। ইয়াত শিবিৰ বনাই আছে আপোনালোকৰ? হয় হয়, আমাৰ শিবিৰ বনাই আছোঁ আমি। কিমানজন আহিছে আজি তাৰপৰা আপোনালোকে? আমাৰ প্ৰায় ধৰক 1000 মান হ'ব। 1000 আহিছে, 1000 মান হ'ব। এতিয়ালৈকে কিমানটা শিবিৰ বনোৱা হৈছে বাৰু? এতিয়ালৈকে, এতিয়ালৈকে গোটেই টোটেলটো হয়? এতিয়া ইমানলৈকে আজি বনোৱা, আজি বনোৱা নহয়, আজিলৈকে কিমানটা হৈছে বনোৱা? আজিলৈকে হয়, আজিলৈকে ধৰক আমি আহিছোঁ, গোটেইকেইটা হিচাপ কৰা নাই, আজি বনি আছে, হিচাপ কৰা নাই, গোটেইকেইটা আমি হিচাপ কৰা নাই, এতিয়ালৈকে কিমানটা হৈছে আমি হিচাপ কৰা নাই। কাৰণ মানে আপোনালোকৰ 35টামান এতিয়া কথাটো হৈছে কি, আজি ধেমাজি আঞ্চলিক শাখাৰ তৰফৰ পৰা আমি বৃহৎ এটা দলে আমি ইয়াত সেৱা দিবলৈ আহিছোঁ। এই শিবিৰ আৰু লগতে আমাৰ নৰা কটা বা অন্যান্য ক্ষেত্ৰত আমি এইখিনি আগবঢ়াবলৈ আহিছোঁ, যাতে উত্তৰ পূৰ্বাঞ্চলৰ লগতে দিল্লী, আমেৰিকা সকলোতে আমাৰ গুৰুজনাৰ জিলা সমিতি আছে, গুৰুজনাৰ গুৰু আসন আছে, আমি দেহেকেহে আমাৰ এই ধেমাজি আঞ্চলিক শাখাই আমি আগবাঢ়ি আহিছোঁ। আপোনালোকে চিলাপথাৰ পৰা কি ক'লে? চিচি চিচি আঞ্চলিকৰ শিবিৰ বনাই আছে। এতিয়া লগ পাইছোঁ ধেমাজি আঞ্চলিক শাখাৰ সম্পাদক
ডাঙৰীয়াক তেখেতৰ পৰা জানিবলৈ বিচাৰিম যে এই প্ৰস্তুতি সম্পৰ্কে আপুনি অলপ ভালকৈ কওক। কৃষ্ণ জয় গুৰু শংকৰ, জয় জয়তে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ সমস্ত আই বাপৰ চৰণত সেৱা নিবেদন কৰিলোঁ। ইয়াৰ পাছত সেৱা নিবেদন কৰিছে ধেমাজি আঞ্চলিক শাখাৰ আজি শ্ৰমদান কাৰ্যসূচীত অংশগ্ৰহণ কৰা আই বা সমস্তৰ শ্ৰীচৰণত, আৰু ইয়াৰ পাছতে সেৱা নিবেদন কৰিছোঁ আপোনালোকৰ চেনেলৰ যোগেদি আমাৰ যি প্ৰচাৰ প্ৰসাৰত অগ্ৰগতি লাভ কৰিছে, গতিকে আপোনালোকৰ শ্ৰীচৰণত আমি সেৱা নিবেদন কৰিছোঁ। এইটো আমাৰ ধেমাজি আঞ্চলিক শাখাৰ শ্ৰমদানৰ কাৰ্যসূচী দ্বিতীয়টোহে। ইয়াৰ আগতে আমাৰ আইনমাতৃক কল্যাণ সমিতিৰ তৰফৰ পৰা আমাৰ ধেমাজি আঞ্চলিক শাখাৰ সম্পাদিকা আৰু সভানেত্ৰীৰ সহযোগত আমাৰ 150 আই আহি প্ৰায় 12-13 বিঘামান নৰা কাটি থৈ গৈছে, আৰু তেখেতলোকৰ শ্ৰমদান কাৰ্যসূচী সেইদিনা আমাক কৈছে। আৰু লগতে আজি ধেমাজি আঞ্চলিক শাখাৰ তৰফৰ পৰা প্ৰায় 600 গৰাকী আই বা সমস্ত আহি আপোনালোকে নিশ্চয় দেখিছে ইয়াতে শ্ৰমদান কাৰ্যসূচী কৰি আছে। গতিকে তেখেতসকলে যত্নানুষ্ঠি চেষ্টা কৰিছে শ্ৰমদান কাৰ্যসূচীত, যিহেতু আজি 1 জানুৱাৰী আৰু এটা পবিত্ৰ দিন, সেই পবিত্ৰ দিনটো শ্ৰমদান কাৰ্যসূচীৰে 1 জানুৱাৰীটো তেখেতসকলে মানিছে। আৰু চেনেলৰ যোগেদিয়ে সমস্ত ভকতৰ শ্ৰীচৰণত নৱবৰ্ষ শুভেচ্ছা মই জ্ঞাপন কৰিছোঁ। ইয়াৰ পাছত মই আমন্ত্ৰণ জনাইছোঁ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ প্ৰতিগৰাকী আই বাপৰ শ্ৰীচৰণত, আপোনালোক আহক, আপোনালোকৰ শ্ৰীচৰণত মই সেৱা নিবেদন কৰিবৰ কাৰণে, আমি সেৱা নিবেদন কৰিবৰ কাৰণে ৰৈ আছোঁ। গতিকে আমাৰ যি আমাৰ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 92 সংখ্যক অনুষ্ঠান থাকি হৈছে, গতিকে আপোনালোকৰ ইয়াত আহি আমাক স্বয়ং সেৱা কৰিবৰ কাৰণে অকণমান সুযোগ সুবিধা দিব বুলি আপোনালোকৰ শ্ৰীচৰণত আমি সেৱা নিবেদন কৰিলোঁ। জয় গুৰু শংকৰ কৃষ্ণ। এবাৰ এতিয়া আপোনাৰ পৰা জানিব বিচাৰিম কেনেধৰণে আপোনালোকে শ্ৰমদান কৰিছে, কেনেধৰণে প্ৰস্তুতি চলাইছে, সমগ্ৰ প্ৰস্তুতি প্ৰক্ৰিয়াটো আপোনালোকৰ পৰা জানিব বিচাৰিম এবাৰ। কৃষ্ণ জয় গুৰু শংকৰ, আমি ধেমাজি জিলাৰ ধেমাজি আঞ্চলিকৰ আই মাতৃ কল্যাণ সমিতিৰ তৰফৰ পৰা প্ৰথম দিনা ইতিমধ্যে কাৰ্যসূচী আমি ৰূপায়ণ কৰি গৈছোঁ। আমাৰ এতিয়া আজি দ্বিতীয় দিনৰ কাৰ্যসূচী, আমি ধেমাজি জিলাৰ ধেমাজি আঞ্চলিকৰ সভাপতি আৰু সম্পাদক বাপৰ অশেষ প্ৰচেষ্টাৰ ফলত আমি আজি প্ৰায় 600 গৰাকীমান আই বাপ সমস্ত এই চেৰেং পথাৰত উপস্থিত হৈছোঁ। আজি যিহেতু বছৰৰ প্ৰথম দিনটোতে আমি ভকত শুশ্ৰূষাৰ মানসেৰে আমি সকলো আই বাপেই ৰাতিপুৱা 5 বজাৰ ট্ৰেইনতে আহি আমি চেৰেং পথাৰত আমি চিমেনচাপৰি ষ্টেচনত নামিলোঁ, আৰু এতিয়া আমি চেৰেং পথাৰত আমি শ্ৰমদান কাৰ্যসূচীত যোগদান কৰি আছোঁ। আইসকলে নৰা কটাত ব্যস্ত, বাপসকলে শিবিৰ বনোৱাত ব্যস্ত হৈ আছে, আৰু আজি আমি জানিব পৰা মতে আমাৰ ধেমাজিৰ বাহিৰেও আমাৰ অসমৰ কেইবাখনো জিলাৰ আই বাপ সমস্ত ইয়াত যোগদান কৰিছে বুলি আমি জানিব পাৰিছোঁ। ইয়াৰ জৰিয়তে আমি সমস্ত আমাৰ অসমবাসীৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ সকলো ভকত বৈষ্ণৱকে আমি এই অধিৱেশনস্থলীলৈ নিমন্ত্ৰণ জনাইছোঁ। আমি ধেমাজি জিলা ইতিমধ্যে আমাৰ জোনাই জিলাৰ লগত ধেমাজিৰ কোনো পাৰ্থক্য নাই, আমি ধেমাজি জিলাই নিজৰ জিলাৰ নিচিনাকৈ আমি জোনাই জিলাক সহায় সহযোগ কৰিম বুলি আমি প্ৰতিজ্ঞাবদ্ধ। সেয়েহে আমি ধেমাজি জিলাৰ পৰা যিমান পাৰোঁ ভকত বৈষ্ণৱক শুশ্ৰূষাৰ মনসেৰে আমি আহি এই পবিত্ৰস্থলীত আমি উপৱিষ্ট হৈছোঁহি, আৰু ভকত বৈষ্ণৱসকলক সকলোকে আমি নিমন্ত্ৰণ জনাইছোঁ যাতে অধিৱেশনৰ 92 সংখ্যক অধিৱেশনৰ 10-11-12 ফেব্ৰুৱাৰীত অধিৱেশন আৰম্ভ হ'ব, আমি তেখেতলোকক যাতে আমি সেৱা শুশ্ৰূষা আগবঢ়াব পাৰোঁ তাৰ বাবে আমি যত্নানুষ্ঠিক চেষ্টা কৰিম। জয় গুৰু শংকৰ কৃষ্ণ। আই বাপ সকলোৱে পূৰ্ণ উদ্যমেৰে কাম কৰি গৈছে, এনেকৈ প্ৰায় 35টা বুলি কৈছে তেওঁলোকে, প্ৰায় 35টা ইয়াত শিবিৰ নিৰ্মাণ হৈ আছে। আৰু আগলৈ যদি দেখাবলৈ যাওঁ, ইয়াত আইসকলে নৰা কটাত ব্যস্ত হৈ আছে, আৰু সময় হৈছে, গতিকে কিছুমানে ঘৰ ঘূৰি যাবৰ বাবে সাজু হৈছে। ইয়াৰ শিবিৰ নিৰ্মাণ হৈ আছে। এয়া হৈছে মূল মণ্ডপ। যোৱা ভিডিঅ'ত যি আপোনালোকক লাই খুটা স্থাপনৰ ভিডিঅ' দেখাইছিলোঁ, ইয়াৰ চাওক আগতে এইটো লাই খুটাকে মূল কৰি এনেধৰণে মূল মণ্ডপ নিৰ্মাণ কৰিছে। কি কাৰণে ক'ত কি কি পেণ্ডেল বনাইছে একো পাতা নোপোৱা হৈ গৈছে। দেখিছেনে কিমান ডাঙৰ ডাঙৰ পেণ্ডেলবিলাক বনাইছে, ইফালে বনাইছে ডাঙৰ ডাঙৰ পেণ্ডেল, কি কাৰণে বনাইছে, কি পেণ্ডেল একো বুজি নোপোৱা হৈ গৈছোঁ মই। আপোনালোকক লাহে লাহে দেখাবলৈ চেষ্টা কৰিম কি পেণ্ডেল বনাইছে, কেনেধৰণে পেণ্ডেল বনাইছে। ইয়াৰ যিখন মেপ, এই মেপখন চাই চাই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম পাছত। এইটো এটা প্ৰকাণ্ড পেণ্ডেল বনাইছে,
ভিডিওটো শেষলৈকে চোৱাৰ বাবে আপোনালোকলৈ পুনৰবাৰ ধন্যবাদ জনাইছোঁ। আজি ভিডিওটো কেনে পালে জনাবলৈ নাপাহৰিব, লগতে আমাৰ চেনেললৈ যদি নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।